মদ ভাং চিগাৰেট খালেও কেঞ্চাৰ নহয়। আপোনালোকে যে একদম এই হালধীয়া হালধীয়া কলবিলাক যে আপোনালোকে কিনি আনে, এই কলবিলাক খালেও মেইন মদ ভাঙতকৈও এই কলবিলাকৰ পৰাই কেঞ্চাৰ হোৱাৰ বেছি সম্ভাৱনা বেছি হয় আপোনালোকৰ। কিছুমান যে মদো নাখায়, ভাঙো নাখায়, চিগাৰেটো নাখায়, একো নাখায়, চাদাও নাখায়, তেওঁলোকৰো কেঞ্চাৰ হয়, এই কলৰ পৰাই কেঞ্চাৰ হয়। কেনেকৈ কলৰ পৰাই কেঞ্চাৰ হয় জানানে? আপোনালোকে জনাৰ পিছত কথাটো, কোনো দিন আপোনালোকে কল মুখত নিদিব। মই চব বস্তু প্ৰেক্টিকেলৰ পৰাই কওঁ, মোৰ প্ৰত্যেকটা ভিডিঅ'ই মই প্ৰেক্টিকেল লাইফৰ পৰাই কওঁ, আৰু এই কলৰ পৰাই যি কেঞ্চাৰ হয় সেইটো মই প্ৰেক্টিকেলৰ পৰাই আপোনালোকক প্ৰুফ সহকাৰে দেখাই আছোঁ। গতিকে ভিডিঅ'টো আপোনালোকৰ জীৱনৰ লগত সংগতি ৰখা ভিডিঅ', গতিকে স্কিপ নকৰাকৈ ভিডিঅ'টো গোটেই চাব আৰু আপোনাৰ জীৱনটো হেল্ডি কৰি তুলিব। গতিকে আৰু বেছি বক বক নকৰি এটা জীৱনৰ গুৰুত্বপূৰ্ণ কল এবিধ ফল আপোনালোকে খাই ভাল পায় কাৰণে, কিন্তু এই কল ভিডিঅ'টো চোৱাৰ পিছত আপোনালোকে কেতিয়াও নাখায়, কোনোদিন এই কল আপোনালোকে নুচুৱেয়ে, কলৰ ফালেই নাযায়। গতিকে বেছি বক বক নকৰি চিধা চিধি ভিডিঅ'টোৰ মাজত গুচি যাওঁ। মই 2-3 বছৰৰ পৰাই মই ফল মূলৰ বেপাৰ কৰি আছোঁ, অপ্ৰিয় হ'লেও সত্য, সঁচা কথা ক'বই লাগিব। যদি আপুনি কলৰ বেপাৰখনত যদি আপুনি লাভৱান হৈছে, তেতিয়াহ'লে গেছ মাৰিবই লাগিব কলত। আৰু গেছ কি আপোনালোকে এইটো চাওক, এইটো গেছ ইলিগেল, কিন্তু উইল ৰিপ বোলে এই গেছটোৰ নাম, উইল ৰিপ লিখাই আছে, উইল ৰিপ বোলে। এই গেছ মাৰি কিনেহে কল পকোৱা যায়, বিনা হেৰিত আপুনি কলৰ বেপাৰত, কলৰ বেপাৰত আৰু লাভ কেতিয়াও কৰিব নোৱাৰে যদি আপোনালোকে গেছ নামাৰে। আৰু গেছটো কি জানেনে? উইল ৰিপ, এনেকুৱা গেছ নহয় এইটো। এই গেছটো কলত মাৰাৰ পিছত এই যে কলত যি স্প্ৰে কৰি দিয়ে, এই কলত স্প্ৰে কৰি দিয়ে, এই কলটো আপোনালোকৰ বুট প্ৰসাদ চসাদত এনেকৈ কলটো এনেকৈ চেলাই কিনে ডাইৰেক্ট বুট প্ৰসাদৰ ওপৰত দি দিয়ে। আপোনালোকে সেই প্ৰসাদটো আপোনালোকে খায়, এই গেছটো অট'মেটিক মানে কি বুটত লাগিয়ে যায়, লাগি যোৱাৰ লগে লগে সেই বুটগিটা খায় আপোনালোকৰ। সেই বুটগিটা খোৱাৰ ফলত আপোনালোকৰ দেহত কিমান ক্ষতি হয় জানানে? এইটো বস্তু চৰকাৰে বেচিব হাক দিছে, কিন্তু চোৰাংভাৱে এইটো বস্তু বিক্ৰী কৰে, কল বেপাৰীগিলাই বিক্ৰী কৰে। মই সঁচা কথা কোৱা চলি মোৰ কোনো একো হেৰি নাই, গতিকে মই সেইকাৰণে আপোনালোকৰ আগত ডাইৰেক্ট চিধা চিধি কৈছোঁ, এইটো বস্তু বিক্ৰী কৰিব নোৱাৰে, একদম ইলিগেল এইটো বস্তু, কিন্তু লাভ হ'বৰ কাৰণে। কিন্তু আজিকালি চিষ্টেমটো এনেকুৱা, যদি আপুনি বেপাৰ এখন কৰে, কলৰ বেপাৰ এখন কৰে, যদি আপোনালোকে গেছ নামাৰে তেতিয়াহ'লে আপুনি কলত লোকচান খাব, কলত লোকচান খাব। গতিকে লোকচান খোৱাৰ মানে কি চিষ্টেমটো এনেকুৱা হৈ গৈছে, এতিয়া কি কৰিব, উপায় নোহোৱা হৈ গৈছে মানুহৰ। মানে যদি গেছ নামাৰে সি পইচাই দি কল সপা কিনি আনি লছ খাব। গতিকে অৱশেষত আমি আমি তাৰমানে মানুহ গেছ মাৰা কল বিহ বুলি জানিও মানে কি আমি খাব লগাত, উপায় নাই, কৰিবি কি, কৰিম কি, মানে এনেকুৱা হৈছে। গতিকে আপোনালোকে বজাৰৰ, বজাৰ মানে দোকানৰ পৰাই, বজাৰত আপোনালোকে যিগিলা ককা দেউতাহঁতে বজাৰত এনেকৈ কল বিক্ৰী কৰে, সেই কলটো খাব। এই কল, এই কল মৰি গ'লেও আপোনালোকে দোকানত একদম হালধে হালধে চিকচিকে চিকচিকে কল দেখা পাব, একদম খাও খাও লাগিব। কিন্তু সেই খোৱাৰ ফলত আপোনালোকক মই কাণ কাটি কুকুৰ খুৱাম, আপোনালোকে যদি কণ্টিনিউ যদি আপোনালোকে 6 মাহ যদি সেই বজাৰৰ কল খায়, ইয়াতে লেখাই আছে ইয়াৰ পৰাই কেঞ্চাৰ হয় কিবা হয়, ইয়াতে বঢ়িয়াকৈ লেখাই আছে, একদম কোম্পানী লিখি থৈ দিয়ে এইটোৰ পৰাই কি কি বেমাৰ হ'ব বঢ়িয়াকৈ লেখাই আছে, কেঞ্চাৰ মেইন কাৰণ কেঞ্চাৰ। 6 মাহ যদি আপোনালোকে হেৰিৰ পৰাই কল খায়, দোকানৰ পৰাই হালধে হালধে একদম চিকচিকে কল খায়, আপোনালোকৰ কেঞ্চাৰ হোৱাটো 110% তাৰমানে নিশ্চিত। মই কাণ কাটি কুকুৰ খুৱাই দিব পাৰিম, কাৰণ মই কলৰ বেপাৰখন মই আজি বহুত দিনৰ পৰা কৈছোঁ, এতিয়া বাৰু নাই মোৰ বেপাৰখন, মোৰ নিজৰ অভিজ্ঞতাৰ পৰা কৈছোঁ, মোৰ চব ভিডিঅ'ই মোৰ নিজৰ অভিজ্ঞতাৰ পৰাই মই চব ভিডিঅ' বনাওঁ। গতিকে আপোনালোককো এই কথাটো মই মানে কৈ থলোঁ, মই যিটো জানো যিহেতু আপোনালোকেও জানি থওক। গতিকে আপোনালোকে বজাৰৰ পৰাই সেই খুৰাজনৰ পৰাই গেছ নেদা কল, লোকেল কল সেইটোহে কিনি খাব, তৰকাৰী নাখাবই, কল নাখাবই। আপুনি ভাল বস্তু বুলি, ভিটামিন থকা বস্তু বুলি খাই কিনে আপোনালোকে বৰবি খাই আছে, গতিকে কল নাখাবই। এনেকুৱা দোকানৰ পৰাই মোৰ ভিডিঅ'টো যিমানে চাই আছে, দোকানৰ পৰাই কোনো কাৰণত আপোনালোকক মই হাতযোৰ কাবৈ কাকতি কৰি কৈছোঁ, কল কেতিয়াও নাখাব, একদম আৰু একদম আৰু একদম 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 মানে কি আৰু, ইয়াতে নামেই হৈছে উইল ৰিপ বোলে, এই ঔষধটোৰ নামেই হৈছে উইল ৰিপ, আৰু কি ক'ম, আপোনালোকে নিজে ভাবি চাওক। গতিকে ভিডিঅ'টো আপোনালোকে আপোনালোকৰ সকলোৰে মাজত শ্বেয়াৰ কৰি দিয়ক, যাতে জানে কথাটো, জানিব লাগে। কল আৰু এটা কথা, কলৰ বেপাৰীগিলাককো দুখ দি লাভ নাই, গতিকে তেওঁলোকে একো কাম নাই বন নাই কিবা এটা কৰি আছে 2 পইচা লাভ হ'বৰ কাৰণে, এই ঔষধ গেছ মাৰিবই লাগিব, গেছ নামেলি কামো নাই, তেওঁলোকে বেপাৰ ডুবি যাব গেছ নামেলি। বস্তুটো চিষ্টেমটো এনেকুৱা হৈ গৈছে, মানে মানুহ ৰিটাৰ্ণ কেনেকুৱা, যিমানে ওপৰত যাই আছে মানুহগিলা সিমানে মানে কি এতিয়া উপায় নহৈ গৈছে, কৰিব কি। গতিকে আমি নিজে সজাগ হ'ব লাগিব, গতিকে নিজে সজাগ হ'ব লাগিব হ'লে বস্তুগুলো আমি নিজে খাব নালাগিব,
গতিকে আপনাদের কল দোকানেরপরাই কিনি কেতিয়াও না হব। গতিকে ভিডিওটি কেনে পালে আপনাদের কমেন্টত জানাব আর আপনাদের আজিপ্রাই নাখাও বলে প্রতিজ্ঞা করো কল, যেহেতু বড় বিষ ক্যান্সার হবো জামুয়ে আমি জানি শুনি আর কেন খাও, গতিকে নাখাব আর ভিডিওটি শেয়ার করে দিব। আর মূর যদি চ্যানেলত কোনোবা নতুন হয় তো চ্যানেলটি সাবস্ক্রাইব করব, প্রতিদিনে এনেকা ধরনের ভিডিওবিল পনপ্রথমতে আপনাদের তো পাবর কারণে সাইডত থাকা ঘন্টা বটনটি দবাই দিব। তাহলে আজিলে ভিডিওটি ইমানটা শেষ করো, আকো এনেকা ধরনের ভিডিও এটা লগ পাওয়ার প্রতিশ্রুতিতে, বাই বাই।